নমস্কাৰ বন্ধু বান্ধৱীসকল ইপাথশালা ইউটিউব চেনেলটোলৈকে মই আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে অসম হাইস্কুল লিভিং চাৰ্টিফিকেট পৰীক্ষা অৰ্থাৎ HSLC পৰীক্ষা সুখ্যাতিৰে উত্তীৰ্ণ কৰিছে তেওঁলোকৰ বাবে এটা ভাল খবৰ আছে যে তেওঁলোকৰ বাবে চৰকাৰে যি আনন্দৰাম বৰুৱা এৱাৰ্ড দিয়ে বছৰে বছৰে সেই এৱাৰ্ডসমূহ কেতিয়া দিব তাৰ বিষয়ে আজি অসমৰ শিক্ষামন্ত্ৰী মহোদয়ে কিছু কথা কৈছে তাৰ বিষয়ে মই আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ গতিকে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব আৰু আমি এই ভিডিঅ'টোত আলোচনা কৰিম যে যোৱা বছৰ যিখিনি ছাত্ৰ ছাত্ৰীয়ে আনন্দৰাম বৰুৱা এৱাৰ্ড পাব লগা আছিলে তেওঁলোকে বৰ্তমানো পোৱা নাই গতিকে তেওঁলোকে তেওঁলোকৰ এৱাৰ্ডসমূহ কেতিয়া পাব তাৰ বিষয়ে আলোচনা কৰিম লগতে এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে সুখ্যাতিৰে উত্তীৰ্ণ হ'ল সুখ্যাতিৰে মেট্ৰিক পৰীক্ষা পাছ কৰিলে তেওঁলোকে কেতিয়াৰ পৰা তেওঁলোকৰ আনন্দৰাম বৰুৱা এৱাৰ্ড পাব আৰু তেওঁলোকে তেওঁলোকৰ লেপটপেই পাবনে তাৰ সলনি কিবা বেলেগ পাব তাৰ বিষয়েও এই ভিডিঅ'টোত আলোচনা কৰিম গতিকে বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত মই আপোনালোকক এটা অনুৰোধ জনাওঁ যে যদিহে আপোনালোকে এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন দিয়ে থাকোঁ লগতে যে এই ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যি কি নহওক আমি প্ৰথমতে আহোঁ যে 2019 বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে কেতিয়া তেওঁলোকৰ লেপটপসমূহ পাব আৰু তেওঁলোকে কেনেকৈ তেওঁলোকৰ লেপটপসমূহ সংগ্ৰহ কৰিব পাৰিব 2019 বৰ্ষৰ যি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ লেপটপসমূহ বৰ্তমানো দিয়া হোৱা নাই কিন্তু আজি যি শিক্ষামন্ত্ৰী মহোদয়ে ক'লে সেই কথাখিনিৰ পৰা আমি এইটো কথা ক'ব পাৰোঁ যে অহা সপ্তাহৰ পৰা তেওঁলোকৰ নিৰ্দিষ্ট যি স্কুল আছে সেই স্কুলসমূহৰ পৰা তেওঁলোকে তেওঁলোকৰ লেপটপসমূহ বা তেওঁলোকৰ যি কম্পিউটাৰ আছে সেই কম্পিউটাৰসমূহ তেওঁলোকে সংগ্ৰহ কৰিব পাৰিব আৰু শিক্ষামন্ত্ৰী মহোদয়ে লগতে এইটো কথাও কৈছে যে তেওঁলোকে যেতিয়াই লেপটপ বা ডেস্কটপ যিয়ে নিদিয়ে সেইসমূহ দিয়া হ'ব তেতিয়া কোনো ধৰণৰ ফাংচন কৰা নহয় অৰ্থাৎ কোনো ধৰণৰ তাত কাৰ্যসূচী ৰূপায়ণ কৰা নহয় এজন এজনকৈ ছাত্ৰ তেওঁলোকৰ স্কুললৈ মতা হ'ব আৰু তেওঁলোকক তেওঁলোকৰ যি এৱাৰ্ড আছে তেওঁলোকৰ যি পুৰস্কাৰ আছে সেই পুৰস্কাৰসমূহ তেওঁলোকক দিয়া হ'ব গতিকে 2019 বৰ্ষৰ ছাত্ৰ ছাত্ৰীখিনিয়ে গম পালে যে তেওঁলোকৰ যি এৱাৰ্ড আছে তেওঁলোকে পাব লগা যি লেপটপ আছে সেই লেপটপসমূহ তেওঁলোকে অহা সপ্তাহৰ পৰা পোৱা আৰম্ভ কৰিব এতিয়া আমি আহোঁ 2020 বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে কেতিয়া তেওঁলোকৰ এৱাৰ্ডসমূহ পাব আৰু এৱাৰ্ডসমূহ পাবনে তাৰ সলনি কিবা বেলেগ পাব গতিকে ইয়াৰ উত্তৰ হিচাপে শিক্ষামন্ত্ৰী মহোদয়ে এইটো কথা কৈছে যে এইবাৰ 2020 বৰ্ষৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে 75%ৰ ওপৰত পালে তেওঁলোকক এইবাৰ যিহেতুকে COVID-19ৰ বাবে কম্পিউটাৰ অৰ্ডাৰ দিয়াটো সহজ নহয় তেওঁলোকৰ বাবে লেপটপ যোগাৰ কৰাটো সহজ নহয় সেয়েহে তেওঁলোকৰ একাউণ্টছত 20,000 টকাকৈ সোমাই দিয়া হ'ব অৰ্থাৎ এইবাৰ আনন্দৰাম বৰুৱা এৱাৰ্ড হিচাপে তেওঁলোকক লেপটপ প্ৰদান কৰা নহয় তাৰ সলনি তেওঁলোকক 20,000 টকাকৈ দিয়া হ'ব বন্ধু বান্ধৱীসকল আপোনালোকে কি বিচাৰে আপোনালোকক লেপটপ লাগেনে 20,000 টকা লাগে সেইটো আপোনালোকে কমেণ্ট বক্সত জনাব এতিয়া কথাটো হৈছে আপোনালোকে যি 20,000 টকাকৈ পাব সেই 20,000 টকা আপোনালোকে কেনেকৈ পাব তাৰ কাৰণে শিক্ষামন্ত্ৰী মহোদয়ে আজি কৈছে যে তেওঁলোকৰ চেবাত এটা নটিফিকেশ্যন দিব সেই নটিফিকেশ্যনৰ পৰা আপোনালোকে কেনেকৈ আপোনালোকৰ এৱাৰ্ডখিনি সংগ্ৰহ কৰিব তাৰ ৰেহাই থাকিব তেওঁ এটা কথা কৈছে যে অকল ছাত্ৰ ছাত্ৰীয়ে এই এৱাৰ্ড পাব তেওঁলোকে তেওঁলোকৰ বেংক একাউণ্টছ নাম্বাৰ তাত দিব লাগিব অৰ্থাৎ তেওঁলোকে অনলাইনত বেংক একাউণ্টছৰ যি ডিটেইলছ থাকে সেই ডিটেইলছসমূহ তেওঁলোকে অনলাইন প্ৰদান কৰিব লাগিব আৰু সেই অনুযায়ী তেওঁলোকৰ একাউণ্টছত 20,000 টকাকৈ প্ৰদান কৰা হ'ব গতিকে বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোৰ শেষত আপোনালোকক মই ক্লিপটো দি দিম য'ত আজি শিক্ষামন্ত্ৰী মহোদয়ে কি কথা কৈছিলে এই আনন্দৰাম বৰুৱা এৱাৰ্ডৰ ওপৰত তাৰ বিষয়ে আপোনালোকে সকলোবিলাক তথ্য তাত আমাৰ শিক্ষামন্ত্ৰী মহোদয়ৰ মুখেৰে শুনিব পাৰিব বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোৰ জৰিয়তে মই আৰু আপোনালোকক আকৌ আৰু এটা কথা অৱগত কৰিব বিচাৰোঁ যে আমাৰ যি চৰকাৰে 60% ষ্টুডেণ্টক ফ্ৰী এডমিশ্যন দিয়ে যাৰ মান্থলি ইনকাম 2 লাখৰ তলত হয় তেওঁলোকক বাবেও এইবাৰো ফ্ৰী এডমিশ্যন থাকিব আৰু শিক্ষামন্ত্ৰী মহোদয়ে এটা কথা
উপস্থাপন কৰিছে যে আমাৰ কিছুমান মহাবিদ্যালয় বা স্কুলে কি কৰে ফ্রি এডমিশন দিয়াৰ সময়ত এটো কয় যে তোমালোকে এতিয়া পয়সাটো দিয়া বা তোমালোকে এতিয়া ফিজটো দিয়া যেতিয়া আমাক সরকারে পয়সাটো দিব তেতিয়া তোমালোকৰ পয়সাটো ঘূৰাই দিয়া হ'ব শিক্ষামন্ত্রী মহোদয়ে ইয়াৰ ওপৰত কৈছে যে যেতিয়া আমি ফ্রি এডমিশন দিওঁ তেতিয়া কি হয় এডমিশনটো প্ৰপাৰলি ফ্রি হয় অর্থাৎ সম্পূৰ্ণৰূপে ফ্রি হয় তোমালোকে কোনো ধৰণৰ পয়সা দিব নালাগে আৰু কোনোবা প্রিন্সিপালে যদি এনেকুৱা কথা কয় তোমালোকক তেতিয়াহ'লে তাৰ বিৰুদ্ধে গোচৰ লোৱা হ'ব তাৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি কোৱা হৈছে গতিকে ইয়াৰ পিছত মই যেতিয়াই আনন্দৰাম বৰুৱা এৱাৰ্ডৰ বাবে অনলাইন আবেদনৰ লিংক খোল হ'ব অনলাইন আবেদনৰ প্ৰক্ৰিয়াৰ কাম আৰম্ভ হ'ব তাৰ বিষয়ে মই তোমালোকক পৃথক ভিডিঅ' বনাই কিনে দেখাই দিম কেনেকৈ আবেদন কৰিব লাগে যাতে তোমালোকৰ অনলাইন আবেদন কৰোঁতে কোনো ধৰণৰ ভুল নহয় কোনো ধৰণৰ ভ্ৰান্তি নহয় গতিকে এই ভিডিঅ'টো ইমানেই আছিল যদিহে তোমালোকে ভিডিঅ'টো ভাল পাইছা অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিবা ভিডিঅ'টো শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ জয় অসম ইচ্ছাতে প্লে হ'ব আমাৰ আজি শিক্ষামন্ত্ৰী মহোদয়ে কি কৈছিলে আনন্দৰাম বৰুৱা এৱাৰ্ডৰ আৰু ফ্ৰী এডমিশ্যনৰ ওপৰত সেই ক্লিপটো যোৱা বছৰ আনন্দৰাম বৰুৱা বঁটা দিব পৰা হোৱা নাছিলে যেতিয়া মই শিক্ষাৰ দায়িত্ব লওঁ সেই মুহূৰ্তলৈকে কৰোণা ভাইৰাছ আহি যোৱাৰ কাৰণে কম্পিউটাৰ আদি ইণ্টাৰনেশ্যনেল কেৰিয়াৰ্ছ বন্ধ হৈ যোৱাৰ কাৰণে এই কম্পিউটাৰ আমি দিব পৰা নাছিলোঁ অহা সপ্তাহৰ পৰা যোৱা বছৰৰ ছাত্ৰ ছাত্ৰীসকলক এমট্ৰনে স্কুলতে কম্পিউটাৰ দিয়াৰ ব্যৱস্থা কৰিব আৰু ইতিমধ্যে আমি তেওঁলোকক কৈছোঁ যে অহা সপ্তাহৰ পৰা কোনো ফাংচন নকৰাকৈ লাহে লাহে স্কুলত এজন এজনকৈ ছাত্ৰ ছাত্ৰীক মাতি কম্পিউটাৰখিনি বিতৰণ কৰি দিব লাগে এই বছৰো নিবিদা আদি আহ্বান কৰিলে যিহেতু টেণ্ডাৰ আদি প্ৰক্ৰিয়া দীঘলীয়া হ'ব আৰু ক'ভিডৰ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত আমি 17,000-20,000 কম্পিউটাৰ পাওঁনে নাপাওঁ তাও সিও সন্দেহৰ আৱৰ্তত থকা বাবে আমি সিদ্ধান্ত লৈছোঁ যে এই বছৰ আমি কম্পিউটাৰৰ পৰিৱৰ্তে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক আমি 20,000 টকাৰ নগদ ধন দিম অৰ্থাৎ কম্পিউটাৰ আমি কাকো নিদিওঁ এইবাৰ আমি কম্পিউটাৰৰ পৰিৱৰ্তে সকলোকে 20,000 টকাৰ আমি নগদ ধন দিম চৰকাৰে কম্পিউটাৰ কিনিলেও পাৰ কম্পিউটাৰ কষ্ট 20,000 আহে গতিকে আমি যিটো যোৱা বছৰ কম্পিউটাৰৰ যিটো কষ্ট আছিলে সেই কম্পিউটাৰৰ কষ্ট আফটাৰ ডিডাক্টিং GST কাৰণ কেছ টকা দিলে চৰকাৰক GST দিব নালাগে আফটাৰ ডিডাক্টিং টেক্সেশ্যন লাইবিলিটি যিটো নেট কষ্ট অফ দ্য কম্পিউটাৰ আহে সেইটোকে আমি চাম আপ কৰি 20,000 টকা আমি তেওঁলোকৰ বেংক একাউণ্টত জমা দিয়াৰ বাবে সিদ্ধান্ত কৰিছোঁ সেবাই আবেদনৰ পৰ্টেল এটা মুকলি কৰি দিব আৰু সেবাই বাতৰি কাকতৰ যোগে বিজ্ঞাপন দিব সেবাৰ পৰ্টেলত ছাত্ৰ ছাত্ৰীসকলে বেংক একাউণ্ট নম্বৰ IFC code আদি জমা দিব আৰু তেনেকুৱাৰ পৰিপ্ৰেক্ষিতত আমি 30 আগষ্টৰ ভিতৰত তেওঁলোকৰ বেংক একাউণ্টত আমি 20,000 টকা পোনপটীয়াকৈ জমা দিম যোৱা বছৰৰ ছাত্ৰ ছাত্ৰীসকলে কম্পিউটাৰ পাব আৰু এই বছৰ মেট্ৰিকত পাছ কৰা ছাত্ৰ ছাত্ৰীসকলে কম্পিউটাৰৰ পৰিৱৰ্তে COVID-19ৰ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত তেওঁলোকক আমি নগদ ধন দিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ পৰৱৰ্তী বছৰত ছাত্ৰ ছাত্ৰীসকলৰ ফিডবেক লোৱাৰ পিছত আমি নগদ ধন দিম নে কম্পিউটাৰ দিম তাৰ বিষয়ে পৰৱৰ্তী সময়ত সিদ্ধান্ত লোৱা হ'ব কিন্তু এই বছৰ আমি প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীকে কেছ টকা থ্ৰ' বেংক একাউণ্ট আমি দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু সেবাই তাৰ পৰ্টেল মুকলি কৰি দিব আৰু এটা ছাত্ৰ ছাত্ৰীসকলক লৈ আমি এটা ডাঙৰ এনাউন্সমেণ্ট এটা কৰিব খুজিছোঁ যে আমাৰ চৰকাৰ অহাৰ পিছত বছৰি 2,00,000 টকাৰ তলত উপাৰ্জিত ছাত্ৰ ছাত্ৰীসকলৰ বাবে আমি বিনামূলীয়া নামভৰ্তিৰ ব্যৱস্থা কৰিছিলোঁ এই বছৰ COVID-19ৰ পৰিৱেশৰ ওপৰত পৰ্যালোচনা কৰাৰ পিছত আমি সিদ্ধান্ত লৈছোঁ যে এইবাৰ APL হওক BPL হওক আমি কলেজবিলাকত ষ্টুডেণ্টক 100% আমি ফ্ৰী এডমিশ্যন দিওঁ তাৰমানে উইদাউট এনি ইনকাম শ্লেব আমি সকলোকে
বিনামূলীয়া আমি নামভৰ্তিৰ ব্যৱস্থা কৰিম। আগতে 60% ষ্টুডেণ্টে ফ্ৰী এডমিশ্যনৰ সুবিধা পাইছিলে, যোৱা বছৰ প্ৰায় 50% আছিলে। এই বছৰ ইচ এণ্ড এভৰি ষ্টুডেণ্টছ যোনে প্ৰাদেশিকৃত মহাবিদ্যালয়ত নামভৰ্তি কৰিব খুজিব তেওঁলোকৰ নামভৰ্তি সম্পূৰ্ণ বিনামূলীয়া হ'ব, কোনেও তাত পইচা নল'ব। আমি মহাবিদ্যালয়ৰ প্ৰিন্সিপালসকলক নিৰ্দেশ আমি স্পষ্টভাৱে দি দিম যে বহুত কলেজৰ প্ৰিন্সিপালে কয় যে প্ৰথম টকাটো দিয়ক, গভৰ্ণমেণ্টৰ পৰা টকাটো আহিলে উভতাই দিব। চ' এনেকুৱা ধৰণৰ ব্যৱস্থা কৰাপশ্যনৰ মানদণ্ডৰ ভিতৰত পৰিব। আৰু কোনোবাই যদি প্ৰথম টকাটো লৈ পিছত ঘূৰাই দিম বুলি কয়, তেনে কলেজৰ অধ্যক্ষক বিৰুদ্ধে দৃষ্টান্তমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব।